আৰু আজি ট্ৰাই কৰিছো গুটেখিনি ফিউজন ফুড আৰু ফ্ৰাইজ ট্ৰাই কৰিম এটো চিকেন জাগা এটা আৰবিক ডিশ হয় আৰু লগত আছে এটা ইণ্ডিয়ান গ্ৰীন চাটনি আৰু ফিউজন টাচ দিয়া এটো হৈছে জাপানিজ ককটেইল সস কি ধুনীয়া লেগ পিচ আৰু চাটনিটি লগাই পেলাই খাইছো ইয়া টেষ্টি আৰু বিষ্টু চাওক আৰু দুপিচকে দিছে ইয়াত আৰু নেক্সট ট্ৰাই কৰিবলৈ খুব ধুনীয়া এখন ডিছ চাওক এইটো হৈছে চেডেড চিকেন উইথ মাছৰুম জুগিনিজ এণ্ড বেল পেপাৰ্ছ আৰু খাই পেলাই টেষ্ট কৰিম টেষ্ট কৰি পেলাই ৰিভিউ দিম আৰু আশা কৰিছোঁ নতুন ডিছ খাবলৈ ভাল পাম ফাৰ্ষ্ট পিচটো ট্ৰাই কৰিছোঁ এতিয়া চিকেন চচ আৰু দুটা চচ মিলাই লৈছোঁ আৰু এইটো হৈছে মাছৰুম টেষ্টি আৰু ট্ৰাই কৰিছোঁ গোটেইকেইটা বস্তু একেলগে টেষ্টি আৰু নেক্সট দুটা ডিছ আছে এইটো হৈছে চিকেন হাক্কা নুডলছ আৰু চেমেই হয় কিন্তু এইটো জাপানিজ ষ্টাইল দি থোৱা আহে আৰু লগত আগৰ চেম চাটনি আছে আৰু ফাৰ্ষ্ট এইটো ট্ৰাই কৰিছোঁ এতিয়া টেষ্টি গোটেইকেইটা আইটেম টেষ্ট কৰিলে বহুত বেছি টেষ্টি আছিলে আৰু ইয়াৰ লগতে কমপ্লিট ইয়াত যিখিনি আইটেম হ'ব কমপ্লিট ফিউজন টাচত দিয়া হ'ব গোটেইখিনি বস্তুতে আৰু লোকেশ্যনটো হৈছে যোৰহাটৰ টিআৰপি ফুকন ৰোড নিয়েৰ বাই চেম্পৰ স্কুল আৰু নামটো হৈছে ফায়াৰফ্লাইছ আপোনালোকে গৈ পেলাই ইনষ্টাগ্ৰাম ফ'ল' কৰিব লগতে যদি ভিডিঅ' ভাল পাইছে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব গতিকে নতুন এটা ভিডিঅ' পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ জয় অসম।